বন্ধুসকল, হোমেন বুঢ়াগোহাঁইদেৱে মোক মহান মানৱ এৱাৰ্ড 2012 চনৰ 12 ফেব্ৰুৱাৰীত দিনা কৰুণাধাৰা প্ৰতিষ্ঠা উপলক্ষে গুৱাহাটী মাছখোৱাত প্ৰদান কৰিছিলে। তেখেতে মহান মানৱ এৱাৰ্ড প্ৰদান কৰিছিল, লগত 25,000 টকা এখন মানপত্ৰ। সেই মানপত্ৰৰ দ্বাৰাই বৰ্তমান মই বোকাখাট নগৰ ৰাজচক্ষু বিষয়া কাৰ্যালয়ৰ সমীপত এখন চেৰাছৰ দোকান দি মোৰ পৰিয়ালটো পোহপালন দি আছো। গতিকে হোমেন বুঢ়াগোহাঁই অকল মোকেই নহয়, বোকাখাটৰ বিশেষকৈ প্ৰায় চল্লিছগৰাকীতকৈ অধিক দিব্যাংগ বিভিন্ন ধৰণৰ আৰ্থিক সাহাৰ্য প্ৰদান কৰি আছিল, আৰু মাহে 3,000কৈ এটা পৰিয়ালৰ দুগৰাকীক, মানে 9,000কৈ বৰ্তমানো দি আছে। হোমেন বুঢ়াগোহাঁই প্ৰচেষ্টাত আমি শলাগ ল'লোঁ, যিহেতু তেখেতে প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈলৈ এখন পত্ৰ প্ৰেৰণ কৰিছিল, যে হোমেন বুঢ়াগোহাঁইদেৱে কৈছিল যে দুখীয়া দৰিদ্ৰ দিব্যাংগসকলক এক স্পেচিয়েল আঁচনি যুগুতাই সংস্থাপন বা স্বাৱলম্বিতাৰ ব্যৱস্থা কৰিব লাগে। সেই পত্ৰখনৰ উত্তৰ হোমেন বুঢ়াগোহাঁই নিদিলে, তাৰ বিনিময়ত হোমেন বুঢ়াগোহাঁয়ে কৰুণাধাৰা সৃষ্টি কৰিছিল আৰু কৰুণাধাৰা প্ৰতিষ্ঠাপক কৰিছিল, আৰু তেখেতৰ আজি আদ্য শ্ৰাদ্ধৰ দিনা তেখেতৰ আত্মাই চিৰশান্তি লাভ কৰক। তাৰ মানসৰে সকলো শুভাকাংক্ষীলৈ ধন্যবাদ আন্তৰিক প্ৰেৰণ কৰিলোঁ।